Part 3 আহক আমি আৰম্ভ কৰোঁ In life every man has twin obligation to his family, to his parents, to his wife and children, and he has an obligation to his people, his community, his country. যে জীৱনত প্ৰত্যেক মানুহৰে দুটাকৈ অব্লিগেশ্যন বা দুটাকৈ দায়িত্ব থাকে প্ৰথমটো দায়িত্ব হ'ল নিজৰ পৰিয়ালৰ প্ৰতি নিজৰ মাক দেউতাকৰ প্ৰতি নিজৰ ঘনীয়েকৰ প্ৰতি আৰু নিজৰ চিলড্ৰেন ল'ৰা ছোৱালীৰ প্ৰতি তেওঁৰ আকৌ এটা অব্লিগেশ্যন থাকে বা দায়িত্ব থাকে সেয়া হ'ল হিজ পিপল তেওঁৰ নিজৰ মানুহখিনিৰ প্ৰতি হিজ কমিউনিটি নিজৰ সম্প্ৰদায়ৰ প্ৰতি এণ্ড হিজ কাউণ্ট্ৰি নিজৰ দেশৰ প্ৰতি In a civil and human society, each man is able to fulfill those obligations according to his own inclinations and abilities. যে এখন মানে মানৱীয় এখন সমাজত প্ৰত্যেক মানুহৰ কাৰণে মানে হেৰি হয় সেইটো পচিবল হয় যে তেওঁলোকে সেনেকুৱা এখন সমাজত জীয়াই থাকিলে সেই এই দুটা অব্লিগেশ্যন বা এই দুটা দায়িত্ব তেওঁলোকে কি কৰিব পাৰে মানুহৰ নিজৰ ইনক্লিনেশ্যন মানে স্বভাৱগতভাৱে বা নিজৰ ক্ষমতাৰে পূৰণ কৰিব পাৰে বাট ইন এ কাউণ্ট্ৰি লাইক চাউথ আফ্ৰিকা ইট ৱাজ অলমষ্ট ইম্পচিবল ফৰ এ মেন অফ মাই বাৰ্থ এণ্ড কালাৰ টু ফুলফিল বোথ অফ দ'জ অব্লিগেশ্যনছ কিন্তু চাউথ আফ্ৰিকাৰ নিচিনা এখন দেশত তাতে আকৌ মোৰ নিচিনা এটা সম্প্ৰদায়ত জন্ম হৈ মোৰ নিচিনা স্কিন কালাৰৰ মানুহ হৈ পেলাই এইবিলাক অব্লিগেশ্যন পূৰণ কৰাটো বহুত কঠিন ইন চাউথ আফ্ৰিকা এ মেন অফ কালাৰ হু এটেম্পটেড টু লিভ এজ এ হিউমেন বিং ৱাজ পানিছড এণ্ড আইচলেটেড চাউথ আফ্ৰিকাত যিজন মানুহে মানুহ হিচাপে মোৰ কালাৰৰ যিজন মানুহ মানে কলা বৰণৰ যিজন মানুহে মানুহ হিচাপে জীয়াই থাকিব খোজে তেওঁক কি কৰা হয় পানিছ কৰা হয় শাস্তি দিয়া হয় আৰু আইচলেটেড অকলশৰীয়া কৰি দিয়া হয় In South Africa, a man who tried to fulfill his duty to his people was inevitably ripped from his family and his home and was forced to live a life apart. A twilight existence of secrecy and rebellion. আৰু চাউথ আফ্ৰিকাত যিজন মানুহে নিজৰ দায়িত্ব নিজৰ দেশৰ মানুহৰ প্ৰতি নিজৰ দায়িত্ব পূৰণ কৰিবলৈ চেষ্টা কৰে তেওঁক তেওঁৰ ফেমিলিৰ পৰা জোৰ জবৰদস্তি টানি অনা হয় নিজৰ ঘৰৰ পৰা টানি অনা হয় আৰু তেওঁক এনেকুৱা এটা জীৱন দধোৰ মধুৰ জীৱন জীয়াই থাকিবলৈ দিয়া হয় য'ত মানে কি হয় তেওঁ এতিয়া মানে কি কৰিব চিক্ৰেচি পালন কৰি থাকিব নে তেওঁ বিদ্ৰোহ কৰিব তো তেওঁৰ জীৱনটো দমোজাত আহি পৰে তেওঁ নিজৰ দেশৰ কাৰণে কাম কৰিব নে যে মনে মনে চুপচাপ বহি থাকিব I did not in the beginning choose to place my people above my family but in attempting to serve my people I found that I was prevented from fulfilling my obligations as a son a brother a father and a husband যে প্ৰথম অৱস্থাত ময়ো মোৰ মানুহখিনিক মোৰ ফেমিলিতকৈ আগত মই ৰখা নাছিলোঁ কিন্তু যেতিয়া মই মোৰ দেশৰ মানুহখিনিক সেৱা কৰা আৰম্ভ কৰিলোঁ তেতিয়া মই গম পালোঁ যে বাকী মানুহখিনিৰ লগতে মোকো মোৰ এজন পুতেক হিচাপে এজন ভায়েক হিচাপে এজন দেউতাক হিচাপে বা এজন গিৰিয়েক হিচাপে যিখিনি দায়িত্ব সেই দায়িত্বখিনি পালন কৰাৰ ক্ষেত্ৰত মোকো বাধা দিয়া হৈছে মানে আমি সকলোৱে দমন হৈ আছিলোঁ I was not born with a hunger to be free মই ফ্ৰী বা মুক্ত হোৱাৰ কোনো ধৰণৰ ভোকত মই জন্ম হোৱা নাছিলোঁ I was born free মই মুক্তভাৱে জন্মিছিলোঁ free in every way that I could know আৰু মই জনাত যিখিনি মানে স্বাধীনতা লাগে সেই গোটেইখিনি স্বাধীনতা লৈয়ে মই জন্মিছিলোঁ Free to run in the field near my mother's hut, free to swim in the clear stream that ran through my village, free to roast mealies under the stars and ride the broad backs of slow moving bulls মই ফ্ৰী আছিলোঁ সৰুতে মোৰ মাৰ জুপুৰি ঘৰৰ কাষত যিখন ফিল্ড আছিল তাতে দৌৰিবলৈ মই বা খেলিবলৈ মই ফ্ৰী আছিলোঁ আমাৰ গাঁৱৰ মাজেৰে যিটো ষ্ট্ৰীম বা নিজৰা বৈ গৈছে তাত সাঁতুৰিবলৈ মই ফ্ৰী আছিলোঁ আমি মুকলি আকাশৰ তলত মেলিজ বা কিছুমান মাকৈ জাতীয় বস্তুবিলাক পুৰি খাবলৈকে মই ফ্ৰী আছিলোঁ আৰু লগতে আমাৰ যিটো বুল আছিল মানে বলদ গৰু আছিলে তাৰ ওপৰত উঠি পেলাইও কি আছিলে ঘূৰি ফুৰিবলৈ মই ফ্ৰী আছিলোঁ As long as I obeyed my father and abided by the custom of my tribe, I was not troubled by the laws of man or God আৰু যেতিয়ালৈকে মই মোৰ দেউতাৰ কথা বা আমাৰ সম্প্ৰদায়ৰখিনি যিখিনি নীতি নিয়ম সেইখিনি মই মানি চলি আছিলোঁ তেতিয়ালৈকে মোক কোনো ধৰণৰ মানে মোৰ জীৱনত কোনো ধৰণৰ প্ৰব্লেম হোৱা নাছিলে মানে মই কোনো ধৰণৰ বাধা বিঘিনি পোৱা নাছিলোঁ
It was only when I began to learn that my boyhood freedom was an illusion, when I discovered as a young man that my freedom had already been taken from me, that I began to hunger for it. আৰু সৰু অৱস্থাত শৈশৱতে মোৰ কাৰণে কেনেকুৱা আছিলে, এই যে মই ঘৰৰ কাষত খেলিব পাইছিলোঁ মুকলি মনে, ঘূৰি ফুৰিব পাইছিলোঁ, মোৰ মনত সেয়াই মানে কি আছিলে, ফ্ৰীডম আছিলে। কিন্তু যেতিয়া মই ডাঙৰ হৈ আহিলোঁ তেতিয়াহে মই বুজি পালোঁ যে মই যে শৈশৱৰ সেই মুকলি অৱস্থাটোক মোৰ ফ্ৰীডম বুলি ভাবিছিলোঁ, সেইটো মোৰ এটা ইলুজন আছিলে, ভ্ৰান্ত ধাৰণা আছিলে। আৰু যেতিয়া মই এই কথাটো উপলব্ধি কৰিলোঁ তেতিয়াহে মোৰ মানে ফ্ৰীডমৰ প্ৰতি, স্বাধীনতাৰ প্ৰতি ভোকটো বাঢ়ি আহিল। At first, as a student, I wanted freedom only for myself. প্ৰথম অৱস্থাত এজন শিক্ষাৰ্থী হিচাপে মই কেৱল নিজৰ কাৰণেই স্বাধীনতা বিচাৰিছিলোঁ। The transitory freedoms of being able to stay out at night, read what I pleased and go where I choose. মই সেই ট্ৰেঞ্জিটৰী মানে মই ক্ষণস্থায়ী সেই স্বাধীনতাটো বিচাৰিছিলোঁ, যাতে মই ৰাতি বাহিৰত যাব পাৰোঁ, যিটো ইচ্ছা সেইটো পঢ়িব পাৰোঁ, য'তে ইচ্ছা তাতে যাব পাৰোঁ। সেই ফ্ৰীডমটোৱে মই ষ্টুডেণ্ট হিচাপে বিচাৰিছিলোঁ প্ৰথম অৱস্থাত। লেটাৰ, এজ এ য়ং মেন ইন জোহান্সবাৰ্গ, আই আৰ্ণ ফৰ দ্য বেচিক এণ্ড অনাৰেবল ফ্ৰীডমছ অফ এচিভিং মাই পটেঞ্চিয়েল, অফ আৰ্নিং মাই কিপ, অফ মেৰিং এণ্ড হেভিং এ ফেমিলি, দ্য ফ্ৰীডম নট টু বি অবষ্ট্ৰাক্টেড ইন এ লফুল লাইফ। কিন্তু পিছলৈকে এজন জোহান্সবাৰ্গত বসবাস কৰা এজন মানুহ হিচাপে মোৰ কাৰণে ফ্ৰীডমৰ ধাৰণাটো ডাঙৰ হ'ল। আৰু মই বিচাৰিলোঁ যে যাতে মোৰ যিখিনি পটেঞ্চিয়েল, যিখিনি মোৰ সক্ষমতা, সেইখিনি হিচাপে মই সেই মানে বেচিক যিখিনি ন্যূনতম বা যিখিনি সন্মানীয় ফ্ৰীডম, সেইখিনি মই পাবলৈ ইচ্ছা কৰিলোঁ। মই অফ আৰ্নিং মাই কিপ, মই নিজে ইনকাম কৰি পেলাই চলিব পৰা অধিকাৰখিনি মই বিচাৰিলোঁ, বিয়া পতাৰ অধিকাৰখিনি মই বিচাৰিলোঁ, আৰু ফেমিলি ষ্টাৰ্ট কৰাৰ অধিকাৰখিনি মই বিচাৰিলোঁ। আৰু দ্য ফ্ৰীডম নট টু বি অবষ্ট্ৰাক্টেড ইন এ লফুল লাইফ, আৰু সেইখিনি স্বাধীনতা মই বিচাৰিলোঁ, যিখিনি স্বাধীনতা মানে লফুল লাইফ, জীৱন এটাত যাতে কি হয় বাধা বিঘিনিৰ সৃষ্টি হ'ব নালাগে, সেইখিনি ফ্ৰীডম মই বিচাৰিছিলোঁ মোৰ লাইফত। But then I slowly saw that not only was I free, but my brothers and sisters were not free. কিন্তু মই লাহে লাহে উপলব্ধি কৰিলোঁ যে অকল ময়ে যে ফ্ৰী নহয়, মানে বন্দী হৈছোঁ এনেকুৱা নহয়। মোৰ যিখিনি ভাই ভনী আছে, আমাৰ সম্প্ৰদায়ৰ মানুহ আছে, সকলোবোৰ ফ্ৰী নহয়। I saw that it was not just my freedom that was curtailed, but the freedom of everyone who looked like I did. আৰু মই দেখা পাইছিলোঁ যে অকল মোৰ স্বাধীনতাখিনি কাৰ্টেইল্ড হোৱা নাই, মানে খৰ্ব হোৱা নাই, সেই প্ৰত্যেকজন মানুহৰে স্বাধীনতা খৰ্ব হৈ আছে, যিকেইজন মানুহ দেখিবলৈ মোৰ নিচিনা আছিলে। That is when I joined the African National Congress. আৰু তেতিয়াই মই আফ্ৰিকান নেশ্যনেল কংগ্ৰেছত যোগদান কৰিছিলোঁ। And that is when the hunger for my own freedom became the greater hunger for the freedom of my people. আৰু তেতিয়াই মোৰ নিজৰ যে ভোগ আছিলে স্বাধীনতাৰ প্ৰতি, সেই ভোগটো মোৰ দেশৰ, মোৰ নিচিনা দেখা মানুহখিনিৰ কাৰণে, আমাৰ সম্প্ৰদায়ৰ মানুহখিনিৰ ফ্ৰীডমৰ কাৰণে সেই ভোগটো সেনেকুৱা এটা ভোগলৈ পৰিৱৰ্তন হ'ল। It was this desire for the freedom of my people to live their lives with dignity and self-respect that animated my life. আৰু সেই যে স্বাধীনতাৰ সেই ইচ্ছাটো আছিলে, যিটো ইচ্ছাই মোৰ মনত পোখালি মেলিছিলে যে মোৰ মানুহখিনিয়ে ডিগনিটি বা মৰ্যাদা বা ছেল্ফ ৰেচপেক্ট, আত্মসন্মানেৰে জীয়াই থাকিব, সেই ইচ্ছাটোৱে মোৰ জীৱনটো পৰিচালিত কৰিছিল। ডেট ট্ৰেন্সফৰ্মড এ ফ্ৰাইটেণ্ড য়ং মেন ইনটু এ বল্ড ওৱান। আৰু সেই ইচ্ছাটোৱে এজন ভয়াতুৰ মানুহক এজন বল্ড, সাহসী মানুহ এজন বনাই দিছিলে। ডেট ড্ৰভ এ ল এবাইডিং এটৰ্নি টু বিকাম এ ক্ৰিমিনেল। আৰু এজন নিয়ম কানুন মানা এটৰ্নি বা এজন উকিলক কি কৰিছিলে, যে এজন ক্ৰিমিনেল বনাই দিছিলে। That turned a family-loving husband into a man without a home. আৰু এজন নিজৰ পৰিয়ালক ভাল পোৱা মানুহ এজনক পৰিয়াল নথকা মানুহ এজন বনাই দিছিলে, মানে পৰিয়ালতকৈও বেছি নিজৰ মানুহখিনিৰ স্বাধীনতাৰ ইচ্ছাটো তেওঁৰ বেছি হৈ গৈছিলে। That forced a life-loving man to live like a monk. আৰু এজন নিজৰ জীৱনটোক ভাল পোৱা মানুহ এজনক এজন মংক হিচাপে বা সন্ন্যাসীৰ নিচিনাকৈ জীয়াই থাকিবলৈ বাধ্য কৰি দিছিলে সেই স্বাধীনতাৰ ইচ্ছাটোৱে। I am no more virtuous or self-sacrificing than the next man, but I found that I could not even enjoy the poor and limited freedoms I was allowed when I knew my people were not free.
আৰু মই তাৰপিছত আৰু সিমানখিনি ভাৰ্চুৱাছ মানে ইমানখিনি ভাল কাম কৰি থকা বা ইমানখিনি আত্ম উচৰ্গা কৰি থকা মানুহ হৈ নাথাকিলোঁ কাৰণ মই তেতিয়া গম পাইছিলোঁ যে যিখিনি একদম একদম ন্যূনতম আৰু একদম লিমিটেড ফ্ৰীডম আছিলে সেইখিনি মই বা মোৰ মানুহখিনিয়ে পোৱা নাই মানুহখিনি ফ্ৰীয়ে হোৱা নাই এতিয়ালৈকে ফ্ৰীডম ইজ ইনডিভাইচিবল দ্য চেইন on any one of my people were the chains on all of them and the chains on all of my people were the chains on me যে কি হয় যে ফ্ৰীডমটো অনিবাৰ্য আহিবই লাগিব কাৰণ সেই যে চেইন মানে চেইনৰ দ্বাৰা মানে শিকলি বুজোৱা হৈছে বান্ধি থোৱাৰ কথাটো কৈছে যে মানে যে আমাৰ কোনোবা এজন মানুহৰ ওপৰত যদি মানে সেনেকুৱা ধৰণৰ শিকলি থাকে বাধা বাধকতা থাকে সেই বাধাটো কি হ'ব সিহঁতৰ ওপৰত যিটো বাধা থাকিব সেই বাধাটো মোৰ ওপৰত যেন হ'ব লাগিব আৰু মোৰ ওপৰত বাধা বাধকতা আছে মানে সিহঁতৰ ওপৰত বাধা বাধকতা আছে মানে মই আৰু সিহঁত বেলেগ নহয় মই যদি ফ্ৰী হওঁ সিহঁতো ফ্ৰী হ'ব লাগিব সেই ইচ্ছাটো তেওঁৰ মনত জাগি উঠিছিলে I knew that the oppressor must be liberated just as surely as the oppressed আৰু মই জানিছিলোঁ যে যিজন দমনকাৰী থাকে তেওঁ ফ্ৰী হ'ব লাগিব যেনেকৈ যিজনে মানে দমন সহ্য কৰি থাকে তেওঁ যেনেকৈ ফ্ৰী হ'ব লাগিব তেনেকৈ যিজনে দমন কৰি থাকে তেওঁ সেই দমন কাৰ্যটোৰ পৰা ফ্ৰী হ'ব লাগিব মুক্ত হ'ব লাগিব A man who takes away another man's freedom is a prisoner of hatred আৰু এজন মানুহ যে বেলেগ এজন মানুহৰ স্বাধীনতা কাঢ়ি লৈ যায় তেওঁ সেই ঘৃণা ভাৱটোত কি হয় ঘৃণা ভাৱটোত বন্দী হৈ যায় মানে মই যদি কাৰোবাৰ বেয়া কৰিব খোজোঁ সেই মানুহজনৰ বেয়া হোৱাটো মই বাৰ বাৰ ভাবি থাকিম ন তো মোৰ মনত কি থাকিব সেই মানুহটোৰ প্ৰতি বেয়া ভাৱটো থাকিব মানে কি সেই বেয়া ভাৱটোত ময়ো বন্দী হৈ আছোঁ গতিকে সেয়ে কৈছে যে মই যদি দমন কৰি আছোঁ কাৰোবাক তেতিয়াহ'লে সেই দমন হৈ থকা মানুহজনটো ফ্ৰী হ'বই লাগিব লগতে মই যে দমন কৰি আছোঁ ময়ো সেই ভাৱধাৰাটোৰ পৰা মুক্ত হ'ব লাগিব তেতিয়াহে আমি সকলোবোৰ মানে ফ্ৰীডম পাম He is locked behind the bars of prejudice and narrow-mindedness আৰু সেই মানুহজনে যিজনে বেলেগৰ স্বাধীনতা কাঢ়ি আনে তেওঁ কি হয় সেই যে প্ৰেজুডাইজ মানে একদম মানে যিটো আমাৰ বেলেগৰ প্ৰতি বেয়া পোৱা ভাৱ হিংসা ভাৱ থাকে আৰু একদম ঠেক মনোগ্ৰস্তিত সেই মানুহজন বন্দী হৈ যায় I am not truly free if I am taking away someone else's freedom মই যদি বেলেগ কাৰোবা মানুহ এজনৰ স্বাধীনতাটো কাঢ়ি আনো ময়ো কিন্তু সম্পূৰ্ণৰূপে ফ্ৰী নহ'ম just as surely as I am not free when my freedom is taken from me যেনেকৈ মোৰ স্বাধীনতাটো কোনোবাই কাঢ়ি নিলে মই ফ্ৰী নহয় তেনেকৈ যিজনে কাঢ়ি নিয়ে তেওঁ কিন্তু ফ্ৰী নহয় The oppressed and the oppressor alike are robbed of their humanity আৰু এই ক্ষেত্ৰত কি হয় যিজনে অপ্ৰেছ কৰে দমন কৰে আৰু যিজন অপ্ৰেছড হয় দমন হৈ থাকে দমনকাৰী আৰু দমন হোৱা মানুহ গোটেইখিনিৰে কি হয় যিখিনি হিউমেনিটি মানৱীয়তা গুণ সেইখিনি কি হয় নোহোৱা হৈ যায় ৰ'ব মানে ডকাইতি মানে নাইকিয়া হৈ যায় গতিকে মানুহে কি হ'ব লাগিব মানে অপ্ৰেছড আৰু অপ্ৰেছৰ গোটেইকেইজনে ফ্ৰী হ'ব লাগিব আশা কৰিছোঁ লেচনটো আপোনালোকে বুজি পালে ধন্যবাদ ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব